নমস্কাৰ মই অপি এল ৰহমানৰ স্বাগতম জনাইছোঁ ইউটিউব চেনেললৈ চ' আজি আমি কৰিম ক্লাছ এইটৰ বিজ্ঞানৰ যিটো অধ্যায় তেৰ আছে থাৰ্টিন অধ্যায় শব্দ ছাউণ্ড ইয়াৰ যিখিনি অনুশীলনীত প্ৰশ্ন দি আছে এক্সাৰচাইজত প্ৰশ্ন দি আছে সেইকেইটাৰ আমি সকলোখিনি সমাধান কৰিম চ' তোমালোকে ভিডিঅ'টো লাইক কৰি দিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা চ' ব'লা আমি ভিডিঅ'টো আৰম্ভ কৰোঁ অনুশীলনী এক্সাৰচাইজত যিটো এক নম্বৰবিলাক দিছে যে শুদ্ধ উত্তৰ বাছি ওলোৱা এক নম্বৰ এইটো দিছে যে শব্দ সঞ্চাৰিত হ'ব পৰা মাধ্যম হৈছে এ নম্বৰ দিছে একমাত্ৰ গেছ বি নম্বৰ দিছে যে গোটা পদাৰ পদাৰ্থ মাত্ৰ চি নম্বৰ দিছে একমাত্ৰ জুলীয়া পদাৰ্থ আৰু ডি নম্বৰ দিছে যে গোটা জুলীয়া আৰু গেচীয় পদাৰ্থ গতিকে শব্দ সঞ্চাৰিত তিনিটা মাধ্যমতে হয় গোটা জুলীয়া আৰু গেচিয় তিনিটাতে হয় গতিকে অপশ্যন হৈ যাব ডি এনচাৰ অপশ্যন ডি গোটা জুলীয়া আৰু গেচিয় ইয়াত শব্দ সঞ্চাৰিত হ'ব পাৰে বা হ'ব পৰা মাধ্যম তাৰপিছত দুই নম্বৰটো দিছে যে দুই নম্বৰ প্ৰশ্ন যে কাৰ মাত কম কম্পনাংকৰ হ'ব কেঁচুৱা ছোৱালীৰ নে ল'ৰা কেঁচুৱা ল'ৰা নে পুৰুষ নে মহিলা চ' গতিকে অপশ্যন হৈ যাব ডি উত্তৰ যে পুৰুষ পুৰুষৰ কম কম্পনাংকৰ মাত হ'ব তাৰপিছত তিনি নম্বৰ তিনি নম্বৰ প্ৰশ্নবিলাক দিছে যে তলৰ শুদ্ধ উক্তিসমূহত সু শুদ্ধ উক্তি হ'লে সু আৰু ভুল উক্তি হ'লে অলিখা আমাক দিছে এই নম্বৰ যে বায়ু শূন্য স্থানত শব্দ সঞ্চাৰিত হ'ব নোৱাৰে গতিকে এইটো শুদ্ধ অৰ্থাৎ শুদ্ধ বা সু বুলি দিব পাৰা তাৰপিছত বি নম্বৰ যে এটা কম এটা কম্পমান বস্তু প্ৰতি ছেকেণ্ডত হোৱা দলোণৰ সংখ্যাকে ইয়াৰ পৰ্যায়কাল বলে গতিকে এইটো অশুদ্ধ কম্পমান নহয় এইটো অ হ'ব তাৰপিছত চি নম্বৰ যে কম্পনৰ বিস্তাৰ বেছি হ'লে শব্দ দুৰ্বল হয় গতিকে এইটো একেবাৰে শুদ্ধ সু তাৰপিছত ডি নম্বৰ যে মানুহৰ বাবে শ্ৰাৱ্য সীমা বিছ হাৰ্টছ বিট বিছ বা টুৱেণ্টি হাৰ্টছৰ পৰা টু টুৱেণ্টি থাউজেণ্ড হাৰ্টছ গতিকে এইটো শুদ্ধ বিছ হাজাৰৰ পৰা বিছ বিছ হাৰ্টছৰ পৰা বিছ হাজাৰলৈকে মানুহৰ শ্ৰাৱ্যৰ সীমা তাৰপিছত ই নম্বৰ যে কম্পনৰ কম্পনাংক কম হ'লে তীক্ষ্ণতা বেছি হয় গতিকে এইটো অশুদ্ধ তাৰপিছত এফ নম্বৰ যে অবাঞ্চিত বা অস্ব অস্বস্তিকৰ শব্দকেই সংগীত বুলি কোৱা হয় গতিকে এইটো অশুদ্ধ তাৰপিছত জি নম্বৰ যে শব্দ প্ৰদূষণে আংশিক শ্ৰৱণ বিসংগতি সৃষ্টি কৰিব পাৰে গতিকে এইটো শুদ্ধ সু এতিয়া চাৰি নম্বৰ প্ৰশ্নবিলাক দিছে চাৰি নম্বৰ প্ৰশ্ন যে উপযুক্ত শব্দৰ সহায়ত খালী ঠাই পূৰ কৰা এই নম্বৰটো দিছে যে দলন এটা দোলন সম্পূৰ্ণ কৰিবলৈ প্ৰয়োজন হোৱা সময়ক বস্তুৰ ডেছ বোলে গতিকে উত্তৰটো হ'ব খালী ঠাইত লিখিব যে এটা দোলন সম্পূৰ্ণ কৰিবলৈ প্ৰয়োজন হোৱা সময়ত বস্তুৰ পৰ্যায়কাল বলে তাৰপিছত বি নম্বৰ যিটো আছে যে কম্পনৰ ডেছ দ্বাৰা তীব্ৰতা নিৰ্ণয় হয় গতিকে এইটো হ'ব বিস্তাৰৰ দ্বাৰা খালী ঠাইত হ'ব বিস্তাৰ তাৰপিছত চি নম্বৰ প্ৰশ্ন যে কম্পনাংকৰ একক হৈছে ডেছ গতিকে ইয়াত লিখিব হাৰ্টছ তাৰপিছত দুই নম্বৰ প্ৰশ্ন যে অবাঞ্চিত শব্দক ডেছ বোলে গতিকে অবাঞ্চিত শব্দক কলাহল বলে তাৰপিছত ই নম্বৰ যে কম্পনৰ ডেছ দ্বাৰা শব্দৰ তীক্ষ্ণতা নিৰূপণ হয় গতিকে কম্পনৰ কম্পনাংকৰ দ্বাৰা খালি থাকে থ'ব কম্পনাংকৰ কম্পনাংকৰ দ্বাৰা শব্দৰ তীক্ষ্ণতা নিৰূপণ হয় পাঁচ নম্বৰ প্ৰশ্ন যে এটা দলকে চাৰি ছেকেণ্ডত চল্লিছটা দোলন সম্পূৰ্ণ কৰে ইয়াৰ পৰ্যায়কাল আৰু কম্পনাংকৰ নিৰ্ণয় কৰা পৰ্যায়কাল আৰু কম্পনাংক নিৰ্ণয় কৰিব গৈছে চ' আমি উত্তৰ কৰিম যে উত্তৰ দিয়া আছে লিখিম যে কম্প কম্পনৰ সংখ্যা এন ইজিকেল টু চল্লিছটা আৰু মুঠ সময় দিছে আমাক টি ইজিকেল টু চাৰি ছেকেণ্ড এতিয়া আমাক পৰ্যায়কাল ওলাব গৈছে আৰু কম্পনাংক ওলাব গৈছে গতিকে আমি জানো আমি এটা সূত্ৰ জানো কি যে আমি জানো পৰ্যায়কাল ইজুগলটো কি হ'ব যিমান এটা কম্পন কম্পনাংক আছে তাক আমি ভাগ কৰি মুঠ সময় দি গতিকে চাৰিক আমি চল্লিছ ছেকেণ্ডে আমি ভাগ কৰিম ভাগ কৰাৰ পিছত আমি কটা কটি কৰিম চাৰি চাৰি কটা গ'লে ওৱান বাই টেন থাকিল গতিকে ওৱান বাই টেনত আমি এটা লাইনত লিখিলে জিৰ' পইণ্ট টেন ওৱান ছেকেণ্ড আমি লিখিব পাৰোঁ তাৰপিছত এতিয়া কম্পন অংকীয় যুগলটো কি আমি জানো কম্পন অংকীয় যুগলটো ওৱান ভাগ পৰ্যায়কাল গতিকে ওৱান ভাগ পৰ্যায়কাল যদি আমি কৰোঁ এইটো আমি কি লিখিব পাৰোঁ ওৱান ভাগ ওৱান ভাগ পৰ্যায়কাল কিমান পাইছোঁ এইটো লাইন মই দিয়া নাই ওৱান ভাগ এইটো এইটো নিলিখিবা চ' ওৱান ভাগ পৰ্যায়কাল আমি কিমান পাইছোঁ জিৰ' পইণ্ট ওৱান ছেকেণ্ড গতিকে জিৰ' পইণ্ট ওৱান ছেকেণ্ডটোক আমি ভাগ কৰি লিখিলে এনেকৈ লিখিব পাৰোঁ ওৱান বাই টেন লিখিব পাৰোঁ গতিকে ওৱান বাই টেনটোৱে মই ইয়াত বঢ়াই দিছোঁ ইয়াতে মই ওৱান বাই টেনটোৱে মই বঢ়াই দিছোঁ ঠিক আছে গতিকে ওৱান বাই টেন কৰিলে আমি দহ হাৰ্টছটো পাই যাওঁ বুজি পাইছা এইটো ভাগ কৰি বা তোমালোকে টেন হাৰ্টছটো পাই যাবা কাৰণ দহটোৰ ওপৰত যাব যে ওৱান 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 বাই ওৱান হ'ব এনে এইটো যদি আমি ভাঙি লিখোঁ মই তোমালোকক দেখাই দিওঁ ওৱান বাই ওৱান হ'ব আৰু এই দহটোৰ ওপৰত যাব দহটো পূৰণ হৈ যাব দহটো পূৰণ হ'লে ওৱান ইণ্টু টেন টেন হৈ যাব অৰ্থাৎ টেন হাৰ্টছ আমি পাই যাম এনেকৈ আহিছে গতিকে পৰ্যায়কাল পাম আমি জিৰ' পইণ্ট ওৱান ছেকেণ্ড আৰু কম্পন অংক পাম আমি দহ হাৰ্টছ যদি অংকটো বুজা নাই মোক কমেণ্ট কৰিব মই নেক্সট ভিডিঅ' তেতিয়া আৰু ভালকৈ বুজাই দিম ছয় নম্বৰ প্ৰশ্ন যে মাহে প্ৰতি ছেকেণ্ডত গৰে পাঁচশবাৰকৈ পাখি পাখি কপাই সৃষ্টি শব্দ সৃষ্টি পাখি কপাই শব্দ সৃষ্টি কৰে এই কম্প কম্পনৰ পৰ্যায়কাল কিমান আমি উত্তৰ কৰিম যে প্ৰতি ছেকেণ্ডত কম্পনৰ সংখ্যা পাঁচশ গতিকে পৰ্যায়কাল কম্পনাংকৰ ইজিকুৱেল টু পাঁচশ হাৰ্চ এতেকৈ পৰ্যায়কাল ওৱান বাই ফাইভ হাণ্ড্ৰেড আমি যদি ওৱান বাই ফাইভ হাণ্ড্ৰেড কৰোঁ কিমান পাৰোঁ আমি জিৰ' পইণ্ট জিৰ' জিৰ' টু হাৰ্টছ গতিকে ভাগটো তোমালোকে তোমালোকক মই দেখাই দিওঁ ভাগটো যদি বুজি পোৱা নাই আমাক পাঁচশ পাঁচশটোক আমাক ভাগ কৰিব গৈছে ওৱানক ঠিক আছে গতিকে মই এইটো দেখাই দিওঁ যি মই যি জিৰ' পইণ্ট জিৰ' টু পাইছোঁ এইটো তোমালোকক মই দেখাই দিওঁ নহ'লে তোমালোকে বুজি নাপাবা পাঁচশ দি আমাক পাঁচশ দি আমাক লিখা লিখা যোৱা নাই পাঁচশটোক আমাক এই পাঁচশ ঠিক আছে পাঁচশটোক আমাক ওৱানক ভাগ কৰিব লাগে গতিকে ওৱান দি পাঁচশক নাযায় গতিকে দশমিক দিম দশমিক দিলে ইয়াত এটা শূন্য হ'ব তথাপি নাযায় ইয়াত এটা শূন্য দিম ইয়াতে এটা শূন্য দিম তথাপি যায় ইয়াত এটা শূন্য দিম এতিয়া ইয়াত এটা শূন্য দিম এক হাজাৰ হৈ গ'ল গতিকে পাঁচশ পুৰণ দুই এক হাজাৰ হৈ যায় গতিকে এক হাজাৰ ইয়াত আমি পাই যাম এক হাজাৰ পাই গ'লে পালোঁ আমি শুনিলোঁ গতিকে জিৰ' পইণ্ট পইণ্ট জিৰ' জিৰ' টু এনেকৈ আমি এইটো পাই গৈছোঁ বুজি পাইছা জিৰ' পইণ্ট জিৰ' তোমালোকে ভাগ কৰিবা এইটো পাঁচশটোক পাঁচশটোক ওৱান দি ভাগ কৰিবা তোমালোকে এনচাৰটো পাই যাবা গতিকে তাৰপিছত লিখিবা যে এই কম্পনৰ পৰ্যায়কাৰ হ'ব জিৰ' পইণ্ট জিৰ' জিৰ' টু হাৰ্টছ এই এককটো দিব নাপাহৰিবা দেই হাৰ্টছ এককটো মেইন সাত নম্বৰ প্ৰশ্ন যে তলৰ বাদ্যযন্ত্ৰসমূহৰ কম্পন হৈ শব্দ উৎপন্ন কৰা অংশসমূহ চিনাক্ত কৰা গতিকে ঢোল ঢোলক দিছে গতিকে আমি উত্তৰ লিখিম যে ঢোলকৰ টানি ৰখা চামৰাৰ পৰা কম্পন হৈ শব্দ সৃষ্টি বা শব্দ উৎপন্ন হয় তাৰপিছত চেতাৰ চেতাৰটো লিখিবা যে চেতাৰৰ টানি ৰখা তাঁৰ পৰা কম্পন হৈ শব্দ উৎপন্ন হয় তাৰপিছত ছি নম্বৰটো হৈছে বাঁহী গতিকে বাঁহীটো লিখিবা যে বাঁহীৰ বায়ুস্তম্ভৰ পৰা কম্পন হৈ শব্দ উৎপন্ন হয় এতিয়া আঠ নম্বৰ প্ৰশ্ন আঠ নম্বৰ যে কলাহল আৰু সংগীতৰ মাজৰ পাৰ্থক্য কি সংগীত কেতিয়াবা কোলাহল হ'ব পাৰেনে স্বামী উত্তৰ লিখিম যে উত্তৰত যে কোলাহল হল কলাহল আৰু সংগীতৰ মাজৰ পাৰ্থক্য হ'ল আমনিদায়ক অসামাজ শৃংখলাহীন সুৰ বৰ্জিত শব্দ কলাহল বোলে আনহাতে শুৱলা আৰামদায়ক সামজ্জান শৃংখলাবদ্ধ তথা সু সমৃদ্ধ শব্দ সংগীত বলে তাৰপিছত লিখিব যে সংগীত কেতিয়াবা কোলাহাল হ'ব পাৰে সংগীতত ব্যৱহাৰ কৰা শব্দৰ কম্পনাংক যদি অতি বেছি হয় আৰু অতি তীক্ষ্ণ হয় তেতিয়া এই সংগীত কলাহালত পৰিণত হয় পৰিণত হয় তাৰপিছত ন নম্বৰ প্ৰশ্নটো দিছে যে তোমাৰ চাৰিওফালে হোৱা শব্দ প্ৰদূষণৰ উৎসসমূহৰ তালিকা এখন প্ৰস্তুত কৰা চৌত্তৰ যে আমাৰ চাৰিওফালে হোৱা শব্দ প্ৰদূষণৰ উৎসসমূহৰ ভিতৰত কেইটামান উৎস হ'ল এক নম্বৰটো দিবা যে উচ্চ খৰেৰে বজোৱা টিভি ৰেডিঅ' টেপ আদি তাৰপিছত দিবা যে গাড়ী দুই নম্বৰ যে মটৰৰ শব্দ আৰু ইয়াৰ হৰ্ণ তিনি নম্বৰ যে পাকঘৰত বাচন বাচন বৰ্তনৰ শব্দ চাৰি নম্বৰ যে ফেন এয়াৰ কুলাৰ আদিৰ শব্দ পাঁচ নম্বৰ যে ওচৰত থকা স্কুলৰ শ্ৰেণীৰ কোঠা আৰম্ভ আৰম্ভণি নকৰা বা খেলাৰ সময়ত হোৱা চিঞৰ বাখৰ ছয় নম্বৰ যে ওচৰত বনাই থকা ঘৰৰ মিস্ত্ৰীয়ে কৰা কাম বা কৰা শব্দ সাত নম্বৰ যে বিয়া চবাহ আদিত ফুটোৱা হিলৈ বোমা আদি এইবিলাকত শব্দ হয় তাৰপিছত দহ নম্বৰটো দিছে যে মানুহৰ বাবে শব্দ প্ৰদূষণ কিয় অপকাৰী ব্যাখ্যা কৰা চ' আমি উত্তৰটো কৰিম এনেদৰে যে মানুহৰ বাবে শব্দ প্ৰদূষণ বিভিন্ন ধৰণৰ অপকাৰী শব্দ প্ৰদূষণ হ'ল হ'লে মানুহৰ মগজুৰ কষ্ট হয় মূৰৰ বিষ হয় টোপনি ক্ষতি হয় ৰক্তচাপ বৃদ্ধি হয় উৎকণ্ঠা বাঢ়ে বেছি তীক্ষ্ণ শব্দ একেৰাহে বেছি দিন শুনিলে শ্ৰৱণ বিসংগতি কলা হ'বও পাৰে ব্ৰিকেটত দিবা ক'লা বা শ্ৰৱণ বিসংগতি হ'ব পাৰে দিব পাৰা তাৰপিছত এঘাৰ নম্বৰ তোমাৰ মাৰা দেউতাৰাই ঘৰ এটা কিনিবলৈ ওলাইছে তেওঁলোকক এটা পথৰ দাঁতিৰ আৰু আন এটা পথৰ পৰা তিনিটা উপ পথ আঁতৰাই থকা ঘৰ দেখুওৱা হৈছে তুমি তোমাৰ মা দেউতাক কোনটো ঘৰ কিনিবৰ বাবে পৰামৰ্শ আগবঢ়াবা কাৰণ ব্যাখ্যা কৰা উত্তৰ কৰিম দুৰ যে পথৰ দাঁতিৰ ঘৰটো কিনিবলৈ পৰামৰ্শ নিদিওঁ পথৰ পৰা তিনি তিনিটা উপ পথ আঁতৰত থকা ঘৰটো কিনিবলৈ পৰামৰ্শ দিম কাৰণ পথৰ দাঁতিৰ ঘৰটোত অনাবৰতে পথেৰে গতি কৰি থকা গাড়ী মটৰ আৰু মানুহৰ চিঞৰ বাখৰৰ শব্দই কলাহলৰ সৃষ্টি কৰি থাকিব ফলত সুস্থ পৰিৱেশ এটা পোৱা নাযাব তাৰপিছত লিখিবা যে পথৰ পৰা তিনি তিনিটা উপ পথ আঁতৰাই থকা ঘৰটোত ক'লাহল বহু পৰিমাণে কম হ'ব আৰু তাত এটি সুস্থ পৰিৱেশ অনাবৰতে পোৱা যায় সেয়েহে পথৰ পৰা তিনি তিনিটা উপ পথ আঁতৰত থকা ঘৰটো কিনিবলৈ পৰামৰ্শ দিম তাৰপিছত বাৰ নম্বৰ প্ৰশ্ন যে ষড়যন্ত্ৰৰ চিত্ৰ আঁকা আৰু ইয়াৰ কাৰ্যসমূহ তোমাৰ নিজৰ ভাষাত বৰ্ণনা কৰা যদি ষড়যন্ত্ৰ চিত্ৰটো তোমালোকক আঁকিব লাগিব গতিকে তোমালোকে উত্তৰ তেনেদৰে আঁকিবা ষড়যন্ত্ৰ চিত্ৰ হ'ল এইটো ঠিক আছে তাৰপিছত তোমাৰ যি কৈছে আমাক যে ইয়াৰ কাৰ্যসমূহ তোমাৰ নিজৰ ভাষাত বৰ্ণনা কৰা গতিকে ইয়াৰ বাবে তোমালোকে উত্তৰ এনেদৰে লিখিবা যে এনেদৰে লিখিবা যে মানুহৰ ক্ষেত্ৰত শব্দ স্বৰ কক্ষ বা স্বৰ স্বৰযন্ত্ৰৰ দ্বাৰা সৃষ্টি হয় এই স্বৰযন্ত্ৰ মানুহৰ ডিঙিত অৱস্থিত ইয়াৰ ঠিক তলৰ এটা এডাল বায়ু নলী থাকে স্বৰকক্ষ বা স্বৰযন্ত্ৰৰ ইপাৰ সিপাৰ হোৱাকৈ দুডাল স্বৰতন্ত্ৰী এনেদৰে টান খাই থাকে যে ইয়াৰ মাজেৰে বায়ু যাব পৰাকৈ এটা ঠেক ছিদ্ৰ সৃষ্টি হয় তাৰপিছত লিখিব যে হাওঁফাওঁ ছিদ্ৰৰ মাজেৰে জোৰেৰে বায়ু ঠেলিলে স্বৰযন্ত্ৰ কঁপি কঁপিবলৈ ধৰে আৰু শব্দৰ সৃষ্টি হয় স্বৰযন্ত্ৰি টান আৰু পাতল হ'লে ই শব্দ সৃষ্টি হয় ঢিলা আৰু শকত হ'লে তাতকৈ বেলেগ শব্দৰ সৃষ্টি হয় তাৰপিছত তেৰ নম্বৰ প্ৰশ্ন লাষ্ট প্ৰশ্ন যে আকাশত বিজুলী আৰু ঢেৰকণী একে সময়ত আৰু আমাৰ পৰা একে দূৰত্বত সংঘটিত হয় কিন্তু আগে বিজুলী দেখা যায় আৰু তাৰ পিছতহে ঢেৰকণী কাণত পৰে ইয়াৰ কাৰণ ব্যাখ্যা কৰিব পাৰিবানে চ' আমি ইয়াৰ বাবে উত্তৰটো কৰিম এনেদৰে যে উত্তৰ যে পোহৰৰ বেগ বায়ুৰ মাজেৰে প্ৰতি ছেকেণ্ডত থ্ৰী ইন টু টেন টু ডি পোৱাৰ এইট মিটাৰ মানে টেন টু ডি পোৱাৰ এইটটো ডাঙৰকৈ দিছোঁ মানুহ মানে হৈছে থ্ৰী ইন টু টেন টু ডি পোৱাৰ ওপৰত এইট ঠিক আছে এইটটো ওপৰত এইট মিটাৰ কিন্তু শব্দৰ বেগ পূৰ্তি ছেকেণ্ডত তিনিশ বাইছ মিটাৰ যদিও ঢেৰেকণী আৰু বিজুলী মেঘত একে সময়তে উৎপন্ন হয় বায়ুৰ মাজেৰে আহোঁতে দুয়োৰে বেগৰ পাৰ্থক্য হেতুকে বিজুলীৰ পোহৰ বহুত আগতে আহি আমাৰ চকুত পৰে আনহাতে শব্দ অৰ্থাৎ ধেৰীকণী বহুত দেৰিকৈ আহি আমাৰ কাণত পৰে সেইকাৰণে আমি আগত যিটো বিজুলী ধেৰীকণী নহ'লে আমি আগত পোহৰটো দেখা পাওঁ তাৰপিছতহে আমি শব্দটো পাওঁ চ' গতিকে এইখিনি আছিলে আমি নেক্সট ভিডিঅ'ত তোমাৰ যিটো নেক্সট চেপ্তাৰ আছে সেইটো কৰি চ' তোমালোকে ভিডিঅ'টো লাইক কৰি দিবা তোমালোকৰ ভিডিঅ' ৰাইট চাইডত উঠিব তাতে ক্লিক কৰি চাব পাৰিব ঠিক আছে চ' এইখিনি বাবে টেক কেয়াৰ